অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মৃত্যুৰ পাছতেই কৰোনা আক্ৰান্ত হৈ গুজৰাটৰ জ্যেষ্ঠ কংগ্ৰেছী নেতা আহমেদ পাটেলৰ আজি পুৱা 3:30 কৰোনা আক্ৰান্ত হৈ মৃত্যু হয়। 71 বছৰীয়া আহমেদ পাটেলৰ এমাহ আগতে কৰোনা ভাইৰাছত আক্ৰান্ত হৈছিল। গুৰুগ্ৰামৰ মডেটা হস্পিটেলত তেখেতক চিকিৎসা কৰা হৈছিল আৰু 15 নৱেম্বৰত তেখেতক ICU-ত ভৰ্তি কৰোৱা হৈছিল। আহমেদ পাটেলৰ পুত্ৰ ফেজল পেটেলে টুইট যোগে পিতৃৰ মৃত্যুৰ খবৰ জনায়। তেওঁৰ মৃত্যুৰ পাছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ছোনিয়া গান্ধী, ৰাহুল গান্ধীৰ লগতে বহুতো নেতাই শোক প্ৰকাশ কৰে। এজন এজনকৈ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাৰ মৃত্যুত কংগ্ৰেছ দলৰ বিস্তীৰ্ণ ক্ষতি হোৱাৰ লগতে দলটোৰ মনোবল কিছু পৰিমাণে দুৰ্বল হৈ গৈছে। ব্যুৰো ৰিপৰ্ট 7 News Now।